গণপতি বাপ্পা মৰিয়া। আজি গণেশ পূজা, আজি গণেশ পূজা চাবলৈ আহিলোঁ আমাৰ যোৰহাটৰ জে পি আৰত। এই আপোনালোকক বোলক দেখাওঁ আজি ইয়াত কেনেকুৱা ধৰণৰ গণেশ মূৰ্তি বনাইছে। এইফালে ধুনীয়াকৈ পেণ্ডেল একদম পূৰা মজা বনাইছে দেই, পেণ্ডেল ইয়াত প্ৰতিবাৰে ধুনীয়া বনায়। আৰু এদিনা কি মজা বনাইছে, ইমান ধুনীয়া লাগিছে গণেশজনা। এতিয়া আমি প্ৰসাদ ল'লোঁ আৰু এইফালে কপালত টিকা লগাই দিলে আৰু চালোঁ আজি পূজাটো। এইফালে ফুল চুলো দিলে, ভাইটিও ল'লে প্ৰসাদ চসাদ। আৰু মানে ইয়াৰ বুনিয়াটো একদম পূৰা পিয়'ৰ ঘিউৰি বনাই, সঁচাকৈ বহুত টেষ্টি লাগে খাই পেলাই। আৰু ইমান ধুনীয়াকৈ পেণ্ডেলটো সজাইছে, এইফালে ধুনীয়াকৈ একদম মানে পাহাৰৰ পৰা একদম পানী বৈ অহা দেখাইছে। আৰু পেণ্ডেলটো পেণ্ডেলেই এইফালে একদম। আমি হেলমেট বিচাৰি আহি আহি এতিয়া আকৌ গণেশ পূজা চালোঁহি। এতিয়া হেলমেট পোৱা নাই, গণেশ বাবাক পাই গ'ল, খালী হেলমেটহে পোৱা নাই। এতিয়া হেলমেটৰ দোকান এতিয়ালৈকে 10খনমান চালোঁ আৰু হেলমেটৰ দোকান ক'ত পাম চাব লাগিব। ৰাতি ভাল লাগিব, ৰাতি যেতিয়া এইবোৰ লাইটবোৰ লগাই দিব, ৰাতি লাইট চাইটবোৰ লগাই দিলে ভাল লাগি যাব। এইফালে পুতলা চুতলা ওলাই গ'ল আৰু ৰাতিৰ কাৰণে। ইয়াতো পাই নেকি চাওঁ হেলমেট হা। কেনেকুৱা টেষ্টি নে? খিচি খিচি খুৱাম বুলি কৈছিলোঁ, তোক খুৱাই দিলোঁ খিচি। কেনেকুৱা মজা হা? প্ৰথম এইফালে মোৰ স্পেচিয়েল বস্তুটো পাই গ'লোঁ, খিচিৰি। পূজাৰ যিটো খিচিৰি মানে এনেকুৱা মজা বনায় আমাৰ যোৰহাটত। মই কেইবাটাও মণ্ডপতো খাইছোঁ, আজি দুবছৰমান খোৱা নাছিলোঁ, আজি আকৌ পাই গ'লোঁ, খালোঁ। এইফালে পূৰা মানুহ লাইন লাগি আছে খিচিৰি খোৱা, গাড়ী ৰখি ৰখি মানে খিচিৰি লৈ গৈছে। বহুত মানুহ খিচিৰি লৈও গৈছে আৰু লগতে খায়ো গৈছে। আৰু আমি ময়ো খালোঁ, ভাইটিও খালে। এইফালে পূজাটো দেখাই আছোঁ, এয়া পূৰা দাদাই পূৰা ফূৰ্তি কৰি আছে, একদম পূৰা নাচিছে আৰু। এইটো ভাল লাগিছে নে? তই পিন্ধিবি, চাই ল। থাকোঁতে ঢেৰ আছে হেলমেট, হেলমেট বিচাৰি বিচাৰি মানে এতিয়া হা পচন্দ কওক এটা। তই চাচোন, মোৰতো চিম্পলেই ভাল লাগে, এনেকুৱা মোৰ ভাল নালাগে। মোৰ চিম্পলেই ভাল লাগে, এইবিলাক এইবিলাক আছে। ফাইনেলি ৰেটটো নকওঁ, এইটো বাইদেউৱে ৰেটটোৱে আমাক চাই পেলাই দিছে। এইটো এটা লৈ ল'লোঁ, বাইদেউ কাষ্টমাৰ লগত নিজে পাতি মেলি ৰেট ক'ব, আমি লোৱা ৰেটটো আমি নকওঁ ন ভিডিঅ'ত। দিলে আৰু চাই মেলি লগা কেনেকুৱা লাগিব চাওঁ। আপোনালোকৰ দোকানখনৰ নামটো কি আছিলে? টপ মিডিয়া। এই তৰাজান মন্দিৰৰ পৰা ফ্ৰণ্টতে আছে এইটো, তৰাজান মন্দিৰত আজি গণেশ পূজা হৈ আছে, তাৰ ফ্ৰণ্টতে আছে। আপুনি থাকে নে দাদা থাকে? দোকান দাদা থাকে, ঠিক আছে, থেংক ইউ, আহিম বাৰু দেই, হ'ব ঠিক আছে। এতিয়া এইজনৰ মোৰ দুটা, মই তিনিটা চেপ্টাৰ আছিলে, বাইক কিনি দিয়া, এইখন বাইক কিনি দিলোঁ আৰু আইডিয়াত এডমিশ্যন দিয়া লাগে তাক খুৱাই দিলোঁ, আৰু এতিয়া হেলমেট কিনালৈকে আছিলে আৰু লাইচেঞ্চৰ এটা দায়িত্ব আছে, চাই লওঁ আৰু কিমান হয়গৈ। ই মোক কিছান নেৰিছে মুঠতে। লগা লগা হেলমেট লগালো। ফ্ৰণ্টৰ পৰা দোকানখন এইখন হয় টপ মিডিয়া, ভাল ৰেটবিলাক ভাল, এইটো বহুত মানে আমাক চাই চিতিয়ে দিছে, আপোনালোকেও আহিব বহুত মানে কম ৰেটত দি দিব। বেলেগত নাপাওঁ আকৌ এইটো ৰেটত, বেলেগত ক'তো নাপাওঁ, গৰালি ছোৱালী বহুতত ঘূৰি আহিলোঁ মানে নাপালোঁ হেলমেট বিচাৰি বিচাৰি। ভাইটি বাইকখনৰ বেটেৰীটো বহি আছিলে, সেইকাৰণে চেল্ফটো লোৱা নাছিলে, আজি বেটেৰী এটা কিনি আনিলোঁ আৰু এক্সাইড কোম্পানী আনিছোঁ। কেনেকুৱা আপোনালোকে কমেণ্ট কৰি জনাব বেটেৰীটো ভাল নে বেয়া। জয় বিশ্বকৰ্মা বাবা কি জয়।